এইটো হৈছে ইউনিভাৰ্চেল ৰিমোট। এইটো অফ আছে, অন হ'ব বা অফ হ'ব তেনেকৈ। সেট বাটনটো প্ৰেছ কৰিব লাগে। মেইন কাম হৈছে সেট বাটনৰ। সেট বাটনটো প্ৰেছ কৰি ধৰি ইয়াত নাম্বাৰটো ব্লিংক কৰি আছে। এতিয়া নাম্বাৰ গৈ আছে 1 2 ইয়াত এনেকৈ যাব। এচিটোৰ ওচৰত ৰাখি চেম চাপ'জ ইয়াত ইনডোৰ আছে, ইনডোৰটোৰ ওচৰত এনেকৈ ৰাখি ধৰি 1 2 3 4 5 এনেকৈ লৈ গৈ থাকিব লাগিব। একদম 1000লৈকে যাব। যিটো নাম্বাৰত এচিটোৱে বিপ চাউণ্ড কৰিব, বিপ চাউণ্ড দিব যিমান নাম্বাৰত এনেকৈ লৈ গৈ যাব। ছাপ'জ এনেকৈ লৈ গৈছে 25 নম্বৰত এচিটো বিপ চাউণ্ড দিছে, 25 নম্বৰত এনেকৈ ব্লিংকিং কৰিব ৰখাই দিব। এই ৰখাবৰ কাৰণে এইটো অ'কে প্ৰেছ কৰিব লাগিব। অ'কে প্ৰেছ কৰিলে চাওক এইটো ৰখি গৈছে। এতিয়া টেম্পাৰেচাৰ আপ ডাউন হ'ব। এইটো টেম্পাৰেচাৰ আপ ডাউন হ'ব, মোড চেঞ্জ হ'ব, কুল মোড, অটো মোড, টেম্পাৰেচাৰ হ'ব। তাৰপিছত ফেন স্পীড বাঢ়িব কমিব, এনেকৈ অফ হ'ব এচিটো, চব হৈ যাব এতিয়া চেম এনেকৈ। আকৌ যদি চেঞ্জ কৰিব লাগে আকৌ চেম সেট বাটন ধৰিব, বেলেগ এচিত চলাব লাগে চেম। আকৌ 27 28 এনেকৈ নাম্বাৰটো, এই নাম্বাৰটো ব্লিংক হৈ আছে, ব্লিংক হৈ আছে। যিমানো ছেট হয় এচিটো যিমানো চাউণ্ড দিয়ে মানে ৰখাই দিলে হৈ গ'ল, আকৌ ছেট হৈ গ'ল। এতিয়া অফ অন চব হ'ব।